আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ পাঞ্জা প্ৰতিযোগিতাত ভাৰতক প্ৰতিনিধিত্ব কৰিব তেজপুৰৰ ডেইজি হাজৰিকাই। 16 জুনত মালয়েছিয়াত অনুষ্ঠিত হ'ব এই প্ৰতিযোগিতা। ইতিমধ্যে খেলুৱৈগৰাকীয়ে প্ৰতিযোগিতাৰ বাবে অনুশীলন অব্যাহত ৰাখিছে যদিও অৰ্থৰ অভাৱৰ বাবে থমকি ৰ'ব লগা হৈছে। 2017ৰ পৰাই পাঞ্জা খেলি আছোঁ। এতিয়া বৰ্তমান মই ষ্টেটত আপোনাৰ অসম ভিত্তিত আপোনাৰ চেম্পিয়ন অফ দ্য চেম্পিয়ন খিতাপ অৰ্হণ কৰিছোঁ আৰু আপোনাৰ যোনটো গোৱাত হৈছিলে আপোনাৰ ভাৰত ভিত্তিত তাতো আপোনাৰ অভাৰঅল টাইটেলটো পাইছোঁ চেম্পিয়ন অফ দ্য চেম্পিয়ন। পাঞ্জাত প্ৰশিক্ষণ দিছে মোক দীপক দাস আৰু দিব্যজ্যোতি বৰা আৰু মই এতিয়া আপোনাৰ প্ৰশিক্ষণ গ্ৰহণ লৈ আছোঁ আপোনাৰ দুদা জিমৰ পৰা। আৰ্থিকভাৱে সহায়ৰ হাত আগবঢ়াবলৈ চৰকাৰক আহ্বান জনাইছে খেলুৱৈগৰাকীয়ে। গোৱাত অনুষ্ঠিত হৈছিলে আপোনাৰ ভাৰত ভিত্তিত মে' মাহৰ 18-19-20 তাতে মই মোৰ কেটেগৰী 57 কেটেগৰীত আপোনাৰ দুটা হাততে ফাৰ্ষ্ট হৈছোঁ লেফ্ট হেণ্ড ৰাইট হেণ্ড দুটাতে মই ফাৰ্ষ্ট হৈছোঁ আৰু অভাৰঅল টাইটেলটো পাইছোঁ হয় গ'ল্ড মেডেল পাইছোঁ আৰু আপোনাৰ অভাৰঅল টাইটেল চেম্পিয়ন অফ দ্য চেম্পিয়ন ছিনিয়ৰ ৱমেনত চেম্পিয়ন অফ দ্য চেম্পিয়ন টাইটেলটো পাইছোঁ আৰু আপোনাৰ মই ছিলেক্ট হৈছোঁ আপোনাৰ ইণ্টাৰনেশ্যনেল গেমৰ আৰ্ম ৰেচলিং গেমৰ কাৰণে য'ত হ'ব এইটো মালেছিয়াত হ'ব এছিয়ান চেম্পিয়নশ্বিপ। চৰকাৰলৈ এটাই অনুৰোধ যাতে আৰ্থিকভাৱে অকণমান সহায় কৰে যাতে মই ইণ্টাৰনেশ্যনেল যোনটো গেম হ'ব মালেছিয়াত সেইটো যাতে অংশগ্ৰহণ কৰিব পাৰোঁ কাৰণ ঘৰৰ পৰা খুবেই আৰ্থিক অৱস্থা ইমান ভাল নহয়। মায়ে অকলে যিমানখিনি পাৰে কৰি আছে। বেইজিয়ে মে' মাহত গোৱাত অনুষ্ঠিত হোৱা সৰ্বভাৰতীয় পৰ্যায়ৰ পাঞ্জা প্ৰতিযোগিতাত চেম্পিয়ন খিতাপ লাভ কৰি অসমলৈ গৌৰৱ কঢ়িয়াই আনিছিল। দেউতাক নহয় আৰু ছোৱালী যিমানখিনি পাৰোঁ মই আগবঢ়ালোঁ। এতিয়াতো ইমান দূৰলৈ যাবলৈ মোৰতো ইমান সমৰ্থ নাই, সেইটোৱে আবেদন কৰিছোঁ চৰকাৰক ছোৱালীজনীক যেন যাবলৈ অকণ সহায় কৰে। ব্যুৰো ৰিপৰ্ট, ইষ্টমজো, অসম। ইষ্টমজো অসমক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে ন'টিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।